রাজপথলে উলাই আহিছিল এগৰাকী বিশেষ মহিলা। সেয়া 1983 চনৰ 7 ফেব্ৰুৱাৰীৰ কথা। সেইদিনা অসম আন্দোলনৰ সন্দৰ্ভত অনুষ্ঠিত হোৱা এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিবলৈ গৈ আৰক্ষীৰ হাতত নিৰ্যাতিত হৈছিল এইগৰাকী মহিলা। তেওঁৰ নাম জেউতি শইকীয়া, যাৰ খবৰ সুধিবলৈ এতিয়া কাৰোৰে হাতত সময় নাই। অসম আন্দোলন হ'ল, অসম চুক্তি হ'ল, চৰকাৰ গঠন হ'ল, কিন্তু এনেদৰে এইগৰাকী আইতাই দুৰ্বিষহ জীৱন কটাইছে, দিন হাজিৰা কৰি জীৱন কটাইছে মাতৃকন্যাই। জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ। অসম আন্দোলনৰ সময়ত আৰক্ষীৰ হাতত নিৰ্যাতিত হোৱাৰ লগতে 18 দিনকৈ জেলত আছিল এইগৰাকী বিশেষ মহিলা। কিন্তু এতিয়া কাৰোৰে হাতত সময় নাই খবৰ ল'বলৈ। জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ। অসম আন্দোলনৰ সন্দৰ্ভত অনুষ্ঠিত হোৱা এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিবলৈ গৈ আৰক্ষীৰ হাতত নিৰ্যাতিত হোৱাৰ লগতে 18 দিনকৈ জেলত থাকিব লগা হৈছিল জেউতি শইকীয়াই। কিন্তু আজি সেই জেউতি শইকীয়াৰ খবৰ কোনোবাই ৰাখিছেনে? অসম আন্দোলন হ'ল, অসম চুক্তি হ'ল, চৰকাৰ গঠন হ'ল, কিন্তু কিয় এলাগী হ'ল জেউতি শইকীয়া? জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ। উল্লেখযোগ্য যে সেই সভাত অংশগ্ৰহণ কৰিবলৈ গৈ ঘৰলৈ আহি থকা অৱস্থাত CRPFৰ লাঠিৰ কোবত বুকু আৰু পিঠিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল আৰু লগতে 18 দিনকৈ জেলত থাকিবলগীয়া হৈছিল এইগৰাকী বিশেষ মহিলা। কিন্তু আজি এইগৰাকী মহিলাৰ খবৰ ল'বলৈ কাৰোৰে হাতত সময় নাই। কিয় এলাগী হৈ পৰিছে এইগৰাকী বিশেষ মহিলা? তেওঁৰ নাম হৈছে জেউতি শইকীয়া। দিন হাজিৰা কৰি এনেদৰে জীৱন কটাইছে মাতৃকন্যাই। জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ যে অসম আন্দোলনৰ সন্দৰ্ভত অনুষ্ঠিত হোৱা এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিবলৈ গৈ আৰক্ষীৰ হাতত নিৰ্যাতিত হোৱাৰ লগতে 18 দিনকৈ জেলত থাকিব লগা হৈছিল এগৰাকী বিশেষ মহিলা আৰু তেওঁৰ নাম হৈছে জেউতি শইকীয়া। সেয়া 1983 চনৰ 7 ফেব্ৰুৱাৰীৰ কথা। অসম আন্দোলনৰ সন্দৰ্ভত অনুষ্ঠিত হোৱা এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিবলৈ গৈ আৰক্ষীৰ হাতত নিৰ্যাতিত হৈছিল এইগৰাকী মহিলা আৰু তেওঁৰ নাম হৈছে জেউতি শইকীয়া। কিন্তু এতিয়া তেওঁৰ খবৰ সুধিবলৈ কাৰোৰে হাতত সময় নাই। অসম আন্দোলন হৈ গ'ল, অসম চুক্তি হৈ গ'ল, চৰকাৰ গঠন হ'ল, কিন্তু এইগৰাকী আইতাই কেনেদৰে জীৱন কটাইছে তাৰ বাবে কাৰো হাতত সময় নাই, খবৰ সুধিবলৈ কাৰো হাতত সময় নাই, আৰু দিন হাজিৰা কৰি এনেদৰে জীৱন কটাইছে মাতৃকন্যাই। জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ। জেউতি শইকীয়াৰ দৰে অসমত এনে বহুতো নিৰ্যাতিত লোক আছে যিসকলে স্বদেশ আৰু স্বজাতিৰ বাবে ৰাজপথলৈ ওলাই আহিছিল আৰু নিজৰ সোণোৱালী সময় ধ্বংস কৰিছিল, নিজৰ সোণোৱালী সময় স্বদেশ আৰু স্বজাতিৰ নামত উচৰ্গা কৰি দিছিল, কিন্তু তেওঁলোকৰ সময় ল'বলৈ চৰকাৰৰ সময় নাই। আৰু এই মুহূৰ্তত আপোনালোকক জনাই আছে এটি বিশেষ খবৰ। 1983 চনৰ 7 ফেব্ৰুৱাৰীৰ কথা। সেই দিনটোত অসম আন্দোলনৰ সন্দৰ্ভত অনুষ্ঠিত হোৱা এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিবলৈ গৈ আৰক্ষীৰ হাতত নিৰ্যাতিত হৈছিল এইগৰাকী আইতা আৰু তেওঁৰ নাম হৈছে জেউতি শইকীয়া, যাৰ খবৰ সুধিবলৈ কাৰোৰে হাতত সময় নাই। অসম আন্দোলন হ'ল, অসম চুক্তি হ'ল, চৰকাৰ গঠন হ'ল, কিন্তু এনেদৰে এইগৰাকী আইতাই দুৰ্বিষহ জীৱন কটাইছে, দিন হাজিৰা কৰি জীৱন কটাইছে মাতৃকন্যাই। অসম আন্দোলনৰ সময়ত আৰক্ষীৰ হাতত নিৰ্যাতিত হোৱাৰ লগতে 18 দিনকৈ জেলত আছিল এইগৰাকী আইতা। কোনোবাই খবৰ ৰাখিছেনে? প্ৰশ্ন হয় যে কোনোবাই খবৰ ৰাখিছেনে এইগৰাকী আইতাৰ? কিন্তু আজি পৰ্যন্ত চৰকাৰী আঁচনিয়ে ঢুকি নাপালে এইগৰাকী আইতাক, আৰু যাৰ বাবে দিন হাজিৰা কৰি এনেদৰে সময় কটাইছে, এনেদৰে জীৱন পাৰ কৰিছে এইগৰাকী আইতাই। জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ। উল্লেখযোগ্য যে সেই সভাত 1983 চনৰ 7 ফেব্ৰুৱাৰীৰ সেই সভাখনত অংশগ্ৰহণ কৰি ঘৰলৈ আহি থকা অৱস্থাত CRPFৰ লাঠিৰ কোবত বুকু আৰু পিঠিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ লগতে 18 দিনকৈ জেলত থাকিবলগীয়া হৈছিল এগৰাকী আইতাই। কিন্তু তাৰ পিছতো চৰকাৰৰ কোনো খবৰ নাই। অসম আন্দোলন হৈ গ'ল, অসম চুক্তি হৈ গ'ল, চৰকাৰ গঠন হ'ল, কিন্তু তাৰ পিছতো চৰকাৰৰ কোনো খবৰ নাই। কোনো এখন আঁচনিয়ে এইগৰাকী বৃদ্ধাক চুব পৰা নাই, ঢুকি পোৱা নাই। জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ। অসম আন্দোলনৰ সন্দৰ্ভত অনুষ্ঠিত হৈছিল 1983
তিয়াশী চনৰ 7 ফেব্ৰুৱাৰী তাৰিখে এখন ৰাজহুৱা সভা আৰু এই ৰাজহুৱা সভাখনত অংশগ্ৰহণ কৰিবলৈকৈ আৰক্ষীৰ হাতত নিৰ্যাতিত হৈছিল এগৰাকী মহিলা আৰু ১৮ দিনকৈ জেলত থাকিবলগীয়া হৈছিল জ্যোতি শইকীয়া আৰু আজি জ্যোতি শইকীয়াই এনেদৰে দুৰ্বিষহ জীৱন কটাইছে দিন হাজিৰা কৰি জীৱন কটাইছে মাতৃকৈ নাই কিন্তু চৰকাৰৰ কোনো আঁচনিয়ে এওঁলোকক ঢুকি পোৱা নাই কোনোৱে খবৰ ৰখা নাই কাৰো হাতত সময় নাই এওঁলোকৰ খবৰ ৰাখিবলৈ জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ আৰু এই মুহূৰ্তত আপোনালোকক শুনাবলৈ লৈছো কেইটামান ভাষ্য 6 ফেব্ৰুৱাৰী আছিলে 83 চনৰ আগদিনাখন ৰাতি 6 ফেব্ৰুৱাৰী দিনাখন মানে ৰাতি আহি মানে ৰাস্তাই ৰাস্তাই চিঞৰিলে যে কাইলৈ ৰাইজসকল ওলাব কৰিগাঁৱত বিদ্যাসী বিতাৰণৰ ডাঙৰ মিটিং হ'ব তালৈ আপোনালোকে ওলাব দলে বোলে আমি যাম তেনে ক'লে পিছদিনাখন 7 ফেব্ৰুৱাৰী 7 ফেব্ৰুৱাৰী দিনাখন ইয়াৰ পৰা আমাৰ অকল চামগুৰি গাঁৱৰে নহয় গোটেই মানে অঞ্চলৰ ৰাইজ গৈছে তাত মিটিং হ'লত মানে খবৰ দিলে নাহৰকটীয়া জয়পুৰ থানাৰ পৰা আহিলে পুলিচ CRP আহি লৈ তাত কন্দুৱা গেছ মেলিলে ৰাইজক মাৰপিট কৰিলে আমাৰ আইহঁতো মানে গৈছিলে আমি সৰু 11-12 বছৰীয়া আছিলোঁ তেতিয়া আমাকতো লগত নিনিয়ে আমাক থৈ যায় নহয় ঘৰত তেতিয়া যে আইহঁত গ'ল গৈ তাত আমাৰ বাইদেউ গৈছিলে বহুত ৰাইজে গৈছিলে কিন্তু ওচৰতে মানুহ এঘৰ লুকাই আছিলে তাৰপৰা মাৰ ধৰ কৰি পেলাই উলিয়াই আনি লৈ গ'ল নাহৰকটীয়া থানাত ৰাখিলে 18 দিন জেলত থ'লে জেলত থাকি নাহৰকটীয়া আঞ্চলিক ছাত্ৰ সন্থাই মানে জামিনত আনিলে তাৰপিছত আনিলে যে আনিলে জামিনত সিমানেই আৰু তাৰপিছত কোনো খা খবৰ নাই প্ৰথমবাৰ 85 চনত যেতিয়া নেকি নিৰ্বাচন হ'ল অসম আঞ্চলিক দল গণপৰিষদ জিকিলে গণপৰিষদক গোটেই ৰাইজে ভোট দি জয়যুক্ত কৰিলে তেতিয়া মানে আমাৰ দুগৰাকীয়ে 87 চনত মাত্ৰ 2000 টকা পালে আৰু আজিলৈকে একো সুবিধা নেপালে অতুল বৰা ডাঙৰীয়া মেবিললৈ আহিছিলে কেশৱ মহন্ত তেতিয়া আমাৰ জেলৰ চাৰ্টিফিকেটে সৈতে দৰখাস্ত দিয়া হৈছিলে চাম বাৰু বুলি ক'লে আজিলৈকে চায়েই থাকিলে প্ৰফুল্লমন্দ নাহকটীয়ালৈ আহিছিলে তেতিয়াও দৰখাস্ত দিয়া হ'ল তেতিয়াও চাম বুলি ক'লে সেয়া তেওঁলোকো আজিলৈকে চায়েই থাকিলে নাই চৰকাৰৰ ফালৰ পৰা একো আমাৰ সহায্য নাই আয় পাইছিলে পিঠিত ৰাইফলে খুন্দিওৱা বুকুত খুন্দিওৱা তাৰপিছতে এই টপিলা আৰু টিকা গোটেই চামনি বান্ধি গৈছিলে মৰা CRPF মৰা এতিয়াও বিষ আছে এতিয়া মোৰ ৰাতি টোপনি ক্ষতি হয় কাৰণ বিষত মইতো কিমান হেৰি কৰি থাকিবলগীয়া হেক পুতক দিবলগীয়া নাই নাই চৰকাৰী সুবিধা আজিকালি আজিলৈকে এটা আমি শৌচালয়ো পোৱা নাই বাকী ঘৰ কিবা এনেকুৱাবিলাকতো বাদেই এতিয়া আপোনালোকে কেনেদৰে চলি আছে এতিয়া আমি চলোঁ মই দিন হাজিৰা কৰোঁ জব কাৰ্ড আহিলে ক'ৰবাত জব কাৰ্ড কৰোঁ নহ'লে হাজিৰা ৰুবলৈ যাওঁ দাবলৈ যাওঁ তুলিবলৈ যাওঁ কাৰোবাৰ এতিয়া সৰু সৰু বাগানবিলাকত পাত টুকিবলৈ যাওঁ এতিয়া এই বাগান চফা কৰা দিন আহিব এতিয়া বাগান চফা কৰিবলৈ যাওঁ তেনেকুৱাকৈ চলি থাকোঁ আন্দোলনৰ গুৰি ধৰোঁতে তেতিয়া আমাৰ গাঁও এই নাহৰকটীয়া অঞ্চলত কুসুম্ব তাইৰাই গগৈ আছিলে আমাৰ চাচনি অঞ্চলত পদ্মনেওগ মুকুন্দ মাধৱ গগৈ শিয়েশ্বৰ ঢেকিয়াল কেন্দ্ৰত আছিলে আপোনাৰ প্ৰফুল্ল মহন্ত ভিগু ফুকন অতুল বৰা কেশৱ মহন্ত বৃন্দাবন গোস্বামী তেওঁলোকে আছিলে একেবাৰে আজিলৈকে একো খা খবৰ নাই আমি দৰখাস্ত কেইবাবাৰো দিলোঁ সভানন্দ আমি দিছিলোঁ আজিলৈকে নাই সেইদিনা আছিলে হেৰি 7 ফেব্ৰুৱাৰী মিটিঙলৈ নিমন্ত্ৰণ কৰিলে গৰু ওলাই দলে বলে ৰাইজৰ লগত গৈ মেলি পিনি কুঁইগাঁও হাইস্কুলৰ ফিল্ড পালোঁগৈ ফিল্ডতে ডাঙৰ মিটিং বহিলে বহিলতে অলপ পাছতে তাৰমানে আধা ঘণ্টা না এঘণ্টা হ'ল তেনেকুৱাতে তাৰমানে আহিলে নহয় CRP গাড়ী আহিলে পুলিচৰ গাড়ী আহিলে কুন্দুৱা গেছ মেলিলে যাক যেনেকৈ পালে মুঠতে লাঠিয়ে মৰিয়াল আমি আকৌ সোমাই আছিলোঁ মানুহ এঘৰ তাৰপৰা দৰ্জা চৰ্জা ভাঙি উলিয়াই আমাক মৰিয়াই টঙিয়াই বাছত এই পিঠিত খুন্দিয়াইছে আৰু এই টিকাত মৰিয়ালে আৰু তাৰমানে এই বুকৰ ৰাইফলৰ ভিতৰত সোমাই থাকোঁতে ৰাইফলৰ নলে এনেকৈ ঘট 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 খুন্দিয়ালে এতিয়া আজিও তাৰমানে বিষ আছে এতিয়া টেবলেট খাই মেলিলে অলপ ভাল পাওঁ আকৌ বিষাই মুঠতে উপায় নাই দেহাটো কেনেকুৱা ধৰণৰ হৈছে মুঠতে মই নিজে বতাবই নোৱাৰোঁ আৰু নাই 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 একো পোৱা নাই একো নিদিলে আজিলৈও নাই একো কেইবাজনকো দিলোঁ দৰখাস্ত নাই চাম চাম বুলি কয় জেলত 18 দিন থাকিলোঁ 18 দিনত সেই নাহকতে আঞ্চলিক ছাত্ৰ সন্থা তাৰমানে জামিনত আনিলেগৈ জামিনত আনিলে আৰু মুঠতে আনি আৰু থ'লে আৰু মুঠতে এই তাৰপাছত আৰু একো খা খবৰেই নাইচোন কিছুমানে এতিয়া নাই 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 একো সা সুবিধা পোৱা নাই এতিয়া কিছুমানে ধৰি লওক মাষ্টৰ চাকৰি ল'লে
মানুহজনৰ নল'লে মানুহজনীক দিছে এনেকুৱা ধৰণৰ বহুতে চাকৰি সুবিধা ল'লে। আমি চাকৰিয়া যোগ্য নহওঁ যদিও তাৰমানে কিবা এটা টকা পইচাটো অকণমান সাহাৰ্য পাব লাগিছিলে। আমাৰতো মনে হয় নহয়, তাকোতো একোটোৱে নাই। মিনিষ্টাৰ ফালৰ পৰাও নেপালোঁ, সন্থাৰ ফালৰ পৰাও নেপালোঁ, ইমানেই আৰু মুঠতে। ঠিক আছে, হ'ব। জনাই আছো এটি বিশেষ খবৰ। অসম আন্দোলনৰ সময়ত আৰক্ষীৰ হাতত নিৰ্যাতিত হোৱাৰ লগতে 18 দিনকৈ জেলত আছিল এগৰাকী বিশেষ মহিলা, যাৰ নাম হৈছে জেউতি শইকীয়া। কিন্তু আজি জেউতি শইকীয়াৰ খবৰ ল'বলৈ কাৰোৰে হাতত সময় নাই। আৰু জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ যে বহুকেইজন মন্ত্ৰী বিধায়কক আবেদন কৰাৰ পিছতো সুফল নাপালে এগৰাকী জেউতি শইকীয়াই। আনকি পঞ্চায়তৰ ফালৰ পৰা অহা প্ৰধানমন্ত্ৰী আৱাস যোজনাই হওক বা অনাময় আঁচনিয়ে হওক, একো এটাই লাভ কৰা নাই এইগৰাকী জেউতি শইকীয়াই। জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ। অসম আন্দোলনৰ সন্দৰ্ভত অনুষ্ঠিত হোৱা এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিবলৈ গৈ আৰক্ষীৰ হাতত নিৰ্যাতিত হৈছিল এগৰাকী বিশেষ মহিলা, যাৰ নাম হৈছে জেউতি শইকীয়া। সেয়া 1983 চনৰ 7 ফেব্ৰুৱাৰীৰ কথা। 18 দিনকৈ সেই দিনটোত 18 দিনকৈ জেলত থাকিবলগীয়া হৈছিল জেউতি শইকীয়াই। কিন্তু আজি এই জেউতি শইকীয়াই এনেদৰে দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে অবিবাহিত কন্যাৰ সৈতে। আৰু দিন হাজিৰা কৰি এনেদৰে জীৱন কটাইছে এগৰাকী বিশেষ মহিলাই। কিন্তু আজি এগৰাকী বিশেষ মহিলাৰ খবৰ ল'বলৈ কাৰোৰে হাতত সময় নাই। জনাই আছো এই মুহূৰ্তত বিশেষ খবৰ। স্বদেশৰ বাবে ৰাজপথলৈ ওলাই আহিছিল এগৰাকী বিশেষ মহিলা 1983 চনৰ 7 ফেব্ৰুৱাৰীৰ কথা। সেইদিনা অসম আন্দোলনৰ সন্দৰ্ভত অনুষ্ঠিত হোৱা এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিবলৈ গৈ আৰক্ষীৰ হাতত নিৰ্যাতিত হৈছিল এগৰাকী বিশেষ মহিলা, আৰু তেওঁৰ নাম হৈছে জেউতি শইকীয়া। কিন্তু যাৰ খবৰ ল'বলৈ কাৰোৰে হাতত সময় নাই। অসম আন্দোলন হ'ল, অসম চুক্তি হ'ল, চৰকাৰ গঠন হ'ল, কিন্তু কিয় এইগৰাকী আইতাই এনেদৰে দুৰ্বিষহ জীৱন কটাইছে, দিন হাজিৰা কৰি এনেদৰে জীৱন কটাইছে মাতৃ কন্যাই। জনাই আছো এই মুহূৰ্তত এটি বিশেষ খবৰ। আৰু বহুকেইজন মন্ত্ৰী বিধায়কক আবেদন কৰাৰ পিছতো সুফল নাপালে জেউতি শইকীয়াই। আনকি পঞ্চায়তৰ ফালৰ পৰা অহা প্ৰধানমন্ত্ৰী আৱাস যোজনাই হওক, অনাময় আঁচনিয়ে হওক, একো এটাই লাভ কৰা নাছিল জেউতি শইকীয়াই। জনাই আছো এই মুহূৰ্তত বিশেষ খবৰ।